এয়া চাওক। ৰেলগেটত টিকটক কৰি থাকোঁতে ধৰিলে ৰেল আৰক্ষীয়ে। এওঁৰ দাদাগিৰিয়ে বেলেগ, ৰেলগেট খুলি হলেও যাব দিব লাগে। আৰু এওঁ বপুৰাই বাইকেৰে ৰেলগেট ভাঙিহে যেন ওলাই যাব, পিছে সকলো পৰিল ৰেল আৰক্ষীৰ জালত। এয়া হৈছে সমগ্র বিশ্বতে 11 জুন অর্থাৎ আজিৰ দিনটোত পালন কৰা লেভেল ক্রসিং ডেৰ উপলক্ষে কৰা এখন বাতৰ নাট। কর্তব্যরত গেটম্যানক যদি তেওঁলোকে যদি দাবি ধমকি দিয়ে, তেতিয়াহলে তেওঁৰ 1 বছৰ জেল, নহলে তেওঁৰ 1000 টকা জরিমানা হ'ব পাৰে। দাবি ধমকি দি যাতে গেট খোলাৰ কাৰণে চেষ্টা নকৰে, কাৰণ তেনেকুৱা কৰিলে তেওঁ শাস্তিৰ সন্মুখীন হ'ব লাগিব। আৰু যদি লেভেল ক্রসিং গেট নমাই থকা অৱস্থাত যদি কোনোবাই গাড়ী সোমাই দিয়ে বা তেওঁ ভেহিকল সোমাই দিয়ে, তেতিয়াহলে তেওঁৰ 3 বছৰ জেল নতুবা তেওঁৰ জরিমানা, এই দুইটাই হ'ব পাৰে। ৰেলগেটসমূহ পাৰ হোৱাৰ ক্ষেত্ৰত থকা আইনসমূহৰ সজাগতা সৃষ্টিৰ বাবে এই দিৱস বিশ্বজুৰি পালন কৰে। উত্তৰ পূব ৰেলৱে মালিগাঁও ৰেলগেটত আজি বাতৰ নাট যোগে ৰাইজৰ মাজত সজাগতাৰ প্ৰয়াস কৰে। বলপূৰ্বকভাৱে বাহন পাৰ কৰোৱা এক অপৰাধ। অনুৰূপভাৱে ৰেল অহা সময়ত ৰেল ক্ৰছিঙত ভিডিঅ' শ্বুটিং কৰাও অপৰাধ। এই সম্পৰ্কে বাতৰ নাট যোগে সজাগতা অনাৰ প্ৰয়াস কৰা হয়। ভিডিঅ' জাৰ্ণেলিষ্ট মঞ্জিতৰ সহযোগত গুৱাহাটীৰ পৰা সৌৰভ শৰ্মাৰ ৰিপৰ্ট, নিউজ টাইম অসম।